গুড ইভিনিং, কি খবৰ? সকলোৱে ভালনে বাৰু? আশা কৰোঁ সকলোৱে ভালে আছে। দুৰ্গা পূজা এয়া দেখিছে, দুৰ্গা পূজা বতৰ আৰু ধুনীয়াকৈ আমি এতিয়া সাজি কাচি লৈ ৰাস্তাত আহিছোঁ পূজা চাবলৈ। আৰু এতিয়া সন্ধিয়া 5:30 বাজিলে আৰু আহিছোঁ দুৰ্গা পূজা চাবলৈ। আৰু কিমানখিনি মণ্ডপ পাওঁ আপোনালোকক গোটেই মণ্ডপবোৰ দেখাবলৈ চেষ্টা কৰিম। বলক তেনেহ'লে এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আপোনালোকক দেখাই দিওঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো শেষলৈকে। আৰু এতিয়া বলক তেনেহ'লে নগাঁও পূজা মণ্ডপ আপোনালোকক দেখাই দিওঁ। আৰু এতিয়া আমি আছোঁ ৰাস্তাত চাবলৈ আৰম্ভ কৰিছোঁ আৰু আপোনালোককো ভাবিছোঁ দেখাই দিওঁ বুলি। তেনেহ'লে বলক আজি মোৰ লগতে চাব আপোনালোকে নগাঁও পূজা। এতিয়া বলক তেনেহ'লে যাওঁ নগাঁও পূজা চাবৰ কাৰণে। বেক কেমেৰা কৰি গোটেই পূজা মণ্ডপবোৰ দেখাই আছোঁ আপোনালোকৰ আগত। আৰু পূজা ভিৰত মানে বাইকতে ভাল, বাইক বা স্কুটি, নহ'লে গাড়ী সোমাবলৈ নিদিয়ে, মানে একদম বহুতখিনি বাট নহ'লে খোজকাঢ়িব লাগে। এতিয়া চাবলৈ গৈ আছোঁ বলক, ষ্টাৰ্ট কৰিছোঁ আৰু নগাঁও যিমানখিনি পাৰোঁ পূজা মণ্ডপ দেখাব চেষ্টা কৰি আপোনালোকৰ আগত দেই, চাই থাকিব। আৰু প্ৰথম পূজা মণ্ডপ এয়া এডিবি কলেজৰ ওচৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ। আৰু ইয়াতে শিৱ আৰু সতী যেতিয়া মানে মৃত্যু হয় আৰু তেওঁ যেতিয়া শিৱই কান্ধত লৈ ঘূৰি ফুৰে আৰু সেইখিনি অকণমান শ্বৰ্টকৈ নাটক এখন কৰি দেখাইছে আৰু সেয়াও অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাইছোঁ। আৰু প্ৰথম মণ্ডপ এয়া আমি এডিবি কলেজৰ পৰা ষ্টাৰ্ট কৰিলোঁ। আৰু যিহেতুকে এইখিনিতে এখন বিয়া আছিলে আৰু বিয়া খাবলৈ আহিছিলোঁ। আৰু আপোনালোকক দুদিনৰ ভিডিঅ' মই একেলগে কৰি দেখাই আছোঁ, আপোনালোকে কনফিউজ নহ'ব। মই আজি মানে এইখিনিত ওচৰত বিয়া এখন আছিলে, খাবলৈ আহি আপোনালোকক এইটো ভিডিঅ' এইখিনিৰ পৰা ষ্টাৰ্ট কৰিছোঁ পূজাৰ ভিডিঅ'টো, চাই থাকিব। আৰু আমি ইয়াৰ পৰা গুচি আহিলোঁ, ইমানেই মানুহৰ ভিৰ, মানে সোমাবলৈ অকণো জেগা নাই। আমি তাৰ পৰা গুচি আহিলোঁ, আহি আমাৰ ঘৰৰ ওচৰতে নতুনকৈ এইবাৰ প্ৰথম পূজা মণ্ডপ পাতিছে আৰু মানে পূজা মণ্ডপ বনাইছে আৰু পাতিছে। আৰু এইখিনিতে প্ৰথম আমাৰ ঘৰৰ মুখৰ পূজা মানে মণ্ডপলৈ গুচি আহিলোঁ। আৰু সেইবাৰ ভাবিছোঁ কালিলৈ দেখাই দিম আপোনালোকক, আজি মানে ভিৰত একদম মানে ভৰি দিব জেগা নাই, গুচি আহিলোঁ তালৈ। আৰু এয়া প্ৰথম
মানে পূজা মণ্ডপ পাতিছে এইখিনিতে আৰু প্ৰথম পূজা মণ্ডপ পাতি ইমান ধুনিয়া ডেকোৰেচন কৰিছে আৰু এটা শিবলিংগ বনাবলৈ চেষ্টা কৰিছিল তেওঁলোকে আৰু বিয়া খাবলৈ গৈছিল যেতিয়া সাদা মেখেলা পিন্ধি আছিলোঁ আৰু এইটো ভিডিঅ' আপোনালোকৰ মানে মই দুটা কৰি দেখাইছোঁ বুলি কৈছোঁ আপোনালোকক আৰু এইটো আমাৰ ঘৰৰ ওচৰৰ মানে শিবৰ মানে লিংগ দিপলাই বনাইছিলে আৰু এইটো ঘৰৰ ওচৰৰ পূজা মণ্ডপ হয় সেয়া অকণমান দেখাই দিছোঁ আৰু একেবাৰে নেক্সট কালিলৈহে লগ পাম আৰু কালিলৈ আপোনালোকক দেখাই দিম বাৰু আৰু আজি অষ্টমী হয় আৰু আজি অষ্টমীৰ দিনাখনৰ ভিডিঅ'টো আপোনালোকক কৰি দেখালোঁ আৰু নৱমী দিনাখন আমি ভিডিঅ' কৰিম এতিয়া ঘৰলৈ গৈ আছোঁ ঘৰত গৈ পেলাই আৰু ভিডিঅ' নবনাওঁ একে নৱমী দিনাখন লগ পাই আছোঁ আপোনালোকৰ আগত ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব আজি হয় নবমী আৰু কালি ভিডিঅ' অকণমান দেখাই দিলোঁ আপোনালোকক আজি গোটেই ভাবিছোঁ গোটেই নগাঁৱত যিমান পূজা মণ্ডপ আছে মানে আমি যিমানখিনি পাৰোঁ দেখাবলৈ আপোনালোকক গোটেই নগাঁও পূজা মণ্ডপখিনি দেখাব চেষ্টা কৰিম এইটো হ'ল আমাৰ ঘৰৰ চাইডে মাৰ্চি হস্পিটেলৰ ওচৰত হয় জ্যোতিফিলৰ মিল আৰু তাতো ধুনীয়া পূজা মণ্ডপ সজাইছে আৰু প্ৰথম মানে আজি নৱমী দিনাখন প্ৰথম জ্যোতিফিলৰ মিলৰ পৰা আমি ষ্টাৰ্ট কৰিছোঁ ভিডিঅ'টো আৰু এয়া ব'লক এতিয়া ভিতৰ ভাগলৈ সোমাই যাওঁ ইমান ধুনীয়াকৈ সজাইছে মানে আপোনালোকে চাই গৈ থাকিব আপোনালোকক সম্পূৰ্ণ ভিডিঅ'বোৰ মই দেখাই গৈ আছোঁ
আৰু এতিয়া এই ভাগ মণ্ডপ দেখাবলৈ ওলাইছো আপোনালোকক আৰু এই ভাগ মানে কয়েন্স দি পেলাই বনাইছে এটকা দস্তকিয়া এনেকুৱা কয়েন্স দি বনাইছে আৰু ভিতৰ ভাগত পুৰা পইচা মালা মানে দি পেলাই বনাইছে আৰু তালৈ আহিছো আৰু আপুনি এতিয়া ভিতৰলৈ সোমাই সোমাই গৈ আছো আৰু বহুত দীঘলীয়া লাইন পাতি পাতি কষ্ট কৰি মানে আহিছো ভিডিঅ' বনাবলৈ আৰু চাবলৈও আহিছো আপোনালোকক ইয়াত এতিয়া ভিতৰত আছো সোমাই গৈ আছো আপোনালোকক দেখাই আছো এটকিয়া দস্তকিয়া কয়েন্স দি পেলাই বনাইছে মানে মণ্ডপ ভাগ আৰু ভিতৰ ভাগত মানে 500 টকা আৰু মানে 50 টকা 100 টকা 200 টকা নোট দি পেলাই মালা বনাইছে সেইখিনিও আপোনালোকক দেখাই আছো আৰু ইয়া দেখিছেনে মণ্ডপটো একদম ধুনীয়াকৈ পুৰা গোটেইবোৰ সব পইচা হয় আৰু গোটেই পইচা দি বনাইছে মই একদম ওচৰত গৈ পেলাই আপোনালোকক পইচাখিনি দেখাই দেখাই দি আছো ৰ'ব আপোনালোকে চাই থাকিব শেষলৈকে ভিডিঅ'টো আৰু এতিয়া দেখিছেনে এয়া পইচাখিনি দেখাই দিছোঁ আৰু এইখিনি 10 টকীয়া হয় আৰু বাকীখিনি সব এটকা আৰু দুটকা বিলাই বনাইছে আৰু এয়া দেখিছেনে আৰু ইয়াতে কিমান পইচা আছে আপোনালোকক মই জনাওঁ মানে গম পাইছোঁ যে ইয়াত 1.5 লাখ খুচুৰা পইচা আছে আৰু 1.5 লাখ টকা খুচুৰা পইচা দি পেলাই এইখিনি পূজা মণ্ডপখিনি বনাবলৈ চেষ্টা কৰিছিলে আৰু ইয়াতে 10 টকীয়া নোট 10 টকীয়া এয়া আছে দেখিছেনে কইন্স আৰু এইফালে 1 টকীয়া কইন্স আৰু ইয়াতে 1.5 লাখ মানে কইন্স দি পেলাই এইটো পূজা মণ্ডপ সজাইছে আৰু এই ওপৰৰ মালাখিনি দেখিছেনে এইখিনি গোটেইখিনি মানে নোট দি পেলাই বনাইছে মালা আৰু ইয়াতে 200 টকীয়া 100 টকীয়া 50 টকীয়া আৰু মানে 500 টকা নোট দি পেলাই এইখিনি মালা বনাইছে আপোনালোকক মই জুম কৰি কৰি ধুনীয়াকৈ দেখাই দিছোঁ আৰু এই পূজা মণ্ডপটো বহুত ধুনীয়া হৈছে দেখিবলৈ আৰু মণ্ডপত ৰখি থাকিব নিদিয়ে মানে লাইন বাই লাইন চাই চাই গুচি আহিব দিছে কোনো ৰখিব দিয়া নাই আৰু এয়া দেখিছেনে ইমান দীঘলীয়া লাইন মানে আৰু এয়া মণ্ডপৰ ভিতৰত চাবলৈ গৈ আছে মানে যিহেতুকে কইন্স দি বনোৱা হৈছে খুচুৰা পইচা দি আৰু সকলোৱে চাবলৈ বিচাৰে আৰু সেইকাৰণে এতিয়া দীঘলীয়া লাইন পাতি পাতি গৈ আছে সকলোবোৰ চাবলৈ আৰু এনেকৈ মানে সোমাই আৰু ওলাই আহিব দিয়ে যাতে জাম হ'বলৈ নিদিয়ে আৰু যিমানখিনি পাৰোঁ মই অকণমান ভিডিঅ' কৰি আপোনালোকক দেখাব চেষ্টা কৰিলোঁ আৰু ব'লক এতিয়া আমি তেলিয়াপতি পূজা মণ্ডপলৈ গৈ আছোঁ তাৰপিছতে আমি ITI পূজা মণ্ডপ যাম আৰু আপোনালোকক এনেকৈ গোটেই পূজা মণ্ডপবোৰ দেখাই দেখাই গৈ আছোঁ ব'লক আৰু এতিয়া আমি ইয়াত তেলিয়াপতি পূজা মণ্ডপ পালোঁহি আৰু এতিয়া ইয়াত ৰাস্তা পাই আপোনালোকক এনেকৈ দেখাই দেখাই দিছোঁ আৰু
আৰু ইয়া তেলিয়াপতি পূজা মণ্ডপ যেহেতুকে তিনি ভাগ হয় আৰু ইতিয়া ইয়া দেখিছেনে চন্দ্ৰযান থ্ৰী বনাবলৈ চেষ্টা কৰিছিলে আৰু এইটো অকণমান দেখাই দিছোঁ এইটো বহুত ধুনীয়া হৈছে মানে চন্দ্ৰযান থ্ৰী মানে বনাইছে ৰকেট আৰু ইতিয়া আমি যাবলৈ ওলাইছোঁ আইটিয়াই আৰু আইটিয়াই তাত ধুনীয়া ৰাম মন্দিৰ বনাইছে তাতো অকণমান গৈ আপোনালোকক দেখাই দিম ব'লক তেনেহ'লে এতিয়া আৰু কিমানকেইটা আছে চাওঁ চাই আপোনালোকক দেখাই আছোঁ দেখিছেনে ইমান ধুনীয়া ৰাম মন্দিৰ আহিক লৈ পেলাই তেওঁলোকে বনাইছে আৰু ধুনীয়া হৈছে আৰু ভিতৰততো যাব নোৱাৰি মানে সাংঘাতিক ভিৰ হয় আপোনালোকক বাহিৰৰ পৰাই পৰিৱেশ দেখাইছোঁ আৰু ইয়াত দেখিছেনে একদম সাংঘাতিক ভিৰ মানে যাবলৈ একেবাৰে সুবিধা নাই আৰু মানে গ'লেও মানে পৰিহৰি থাকিব লাগিব সেইকাৰণে অকণমান আপোনালোকক বাহিৰৰ পৰাই দেখাই দিব চেষ্টা কৰিছোঁ আৰু বহুত ভিৰ আপোনালোকক ভিৰটো দেখাই দিছোঁ চাওকচোন আৰু ৰাম মন্দিৰ ভাগটো বহুত ধুনীয়া লাগিছে আপোনালোকক আৰু এটা পূজা মণ্ডপ আছে সেইটোলৈও আমাৰ আমি লৈ যাম আৰু এই ভাগ ৰাম মন্দিৰ ভাগ ধুনীয়াকৈ আপোনালোকে চাই লওক তাৰপিছত আকৌ ব'লক আৰু এভাগ আছে বহুত ধুনীয়াকৈ সজাইছে আৰু তাতো গৈ আছোঁ আপোনালোকে এভাগ চাই ল'ব আৰু এইভাগ এটা মন্দিৰ হয় আৰু এইভাগ হৈছে সৰ্বগাঁও ট্ৰেফিক পইণ্টৰ বেক চাইডে পৰে আৰু এইভাগ মানে মণ্ডপলৈ আহিলোঁ এইখিনিও দেখাই দিছোঁ এতিয়া আমি যাব ওলাইছোঁ মনসা মানে মন্দিৰৰ ওচৰত আছে এটা মণ্ডপ আৰু তালৈ আহিছোঁ আৰু এইটো ইমান ধুনীয়াকৈ সজাইছে ভিতৰৰ ভাগটো দেখাই দিম আপোনালোকক আপোনালোকে চাব আৰু বহুত ধুনীয়া হৈছে আৰু এইভাগ মানে চৰাই পক্ষীৰ ওপৰত বনোৱা হৈছিলে আৰু যেনেকৈ চৰাই পক্ষীবোৰ মানে খোলাই দিব লাগে বাহিৰত বাহিৰত ৰাখিব নালাগে সেনেকুৱা এটা থিম লৈ পেলাই বনাইছিলে তেওঁলোকে আৰু ভিতৰত যাবলৈ পৰা লাইন পাতি আছোঁ আৰু ভিতৰত কিবা কষ্টকৈ গৈ আপোনালোকক ভিতৰৰ পৰিৱেশটো দেখাই দিম আপোনালোকে চাই থাকিব ভিডিঅ'টো
পূজা বন্ধপটো এক কোটি উচৰাচৰি হৰ্চ হৈছিলে বনাওঁতে বুলি কৈছে আৰু কোৱা শুনিছোঁ আৰু ভিতৰৰ ভাগটো দেখাই দিলোঁ বহুত ধুনীয়া লাগিছিলে দেখিছেনে আৰু কোটে মানে চৰাই পক্ষীবোৰ ধুনীয়াকৈ ফুলোৱাকৈ উৰি আছে আকাশত তেনেকুৱা পৰিৱেশ এটা সৃষ্টি মানে দেখাই দিব সৃষ্টি কৰিছিলে আৰু আপোনালোকক দেখাই দিলোঁ এতিয়া বলক আমি এতিয়া যাওঁ আৰু ৰাস্তাত যদি পাওঁ ভাল ভাল মণ্ডপ দেখাই দিব চেষ্টা কৰিম এতিয়া আমি ঘৰৰ অভিমুখে গৈ আছোঁ আৰু তাত যদি পাওঁ ৰাস্তাত ভাল ভাল মণ্ডপ দেখাই দিব আপোনালোকক চেষ্টা কৰিম আৰু আপোনালোকৰ নগা পূজা মণ্ডপবোৰ চাই কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব নাপাহৰিব বলক আৰু আপোনালোকক নগাঁও পূজা মণ্ডপ প্ৰায়ভাগ পূজা মণ্ডপে দেখাবলৈ চেষ্টা কৰিলোঁ আৰু এইটো হয় বগাঁও পূজা মণ্ডপ হয় আৰু এইটো দেখাই দিলোঁ একে লাষ্টৰ সময়ত আৰু ইয়াতো অকণমান বহুত ভিৰ হৈ আছে আমি নোসোমাওঁ এতিয়া যিহেতুকে আমি 5টাতে ওলাইছিলোঁ এতিয়া 10:30 বাজিলে আৰু ইয়াতে সোমাই নাথাকোঁ আপোনালোকক ৰাস্তা পাই দেখাই দিলোঁ আৰু নগাঁও পূজা মণ্ডপবোৰ চাই আপোনালোকৰ কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাব নাপাহৰিব আৰু দশমীৰ দিনাখনৰ ভিডিঅ'টো আপোনালোকক কৰিম আৰু সেইটোও দেখাই দিম আপোনালোকক দশমীৰ ভিডিঅ' আৰু আজি ভিডিঅ'টো ইমানতে সামৰোঁ আশা কৰোঁ ভিডিঅ'টো ভাল পালে আৰু সকলোকে চালে সকলোকে দুৰ্গা পূজা বহুত বহুত শুভকামনা জনালোঁ বাই বাই।